নমস্কাৰ মই নৱজে এই বিশেষ ভিডিঅ'টো প্ৰস্তুত কৰিছো এছ চি আই টিৰ অডিলৰ ওপৰত আপোনালোকে জানি যে এছ চি আই টিৰ অডিলৰ ওপৰত এটা কেচ তৰি থৈছে ঊনৈশজন প্ৰাৰ্থীয়ে আৰু এই কেচটো চাৰি সপ্তাহৰ পিছতে ইয়াৰ ৰিজাল্ট ওলাব যে এই কেচটো সম্পৰ্কত কোন পক্ষ জয়ী হয় এছ চি আৰ টিৰ অডিল পক্ষ জয়ী হয় নে নে ৰেগুলাৰ পক্ষত যিসকলে কেচ তৰিছে তেওঁলোক জয়ী হয় চাৰি সপ্তাহৰ পিছতে যিটো ইয়াৰ ৰিজাল্ট ওলাব হয়টো বেছি দিন হয়তো চলিব পাৰে কিন্তু চাৰি সপ্তাহ সময় দিছে এ হাই কোৰ্টে যে চাৰি সপ্তাহৰ ভিতৰতে চৰকাৰী পক্ষ উকিলে জবাব দিব লাগিব মানে যিখিনি ইতিমধ্যে তেওঁলোকে তথ্য দাঙি ধৰিছে এইখিনি যিহেতু আপোনালোকে জানেই যে এছ চি আৰ টি অডিলো ওঠৰ মিহা বুলি তেওঁলোকৰ ফালৰ পৰা যিটো কোৱা হৈছে গতিকে এই বিষয়টোক লৈ হাই কোৰ্টত চৰকাৰী পক্ষৰ উকিলে জনাব লাগিব এই গোটেই কথাখিনি আচলতে কিমান দূৰ সত্য আচলতে দ্ৰুপচিৰ হয়নে নহয় যিটো চৰকাৰী পক্ষক যদি দুবছৰীয়া বুলি প্ৰমাণ কৰিবলৈ যাব গতিকে এই ক্ষেত্ৰত কোন জিকিব কোন হাৰিব এতিয়ালৈকে আমি নিশ্চিত কৈ দিব নোৱাৰো কথা হ'ল যে এইটো চলি থকা এটা কেচ টাব কি হয় কি নহয় কিন্তু বহু প্ৰাৰ্থীয়ে ইতিমধ্যে কেচটো জয়ী হ'ম বুলি আশাৰে বাট চাই আছে কাৰণ কাৰণ এই কাৰণেই বাট চাইছে কাৰণ এখন চাৰ্টিফিকেটৰ কথা যে এই চাৰ্টিফিকেটখন নহ'লে তেওঁলোকে টেট পৰীক্ষা দিব নোৱাৰে তেওঁলোকে টেট পৰীক্ষাও দিব নোৱাৰে চাকৰিও ল'ব নোৱাৰে কাৰণ যিহেতু ডি এল এড লাগিবই গতিকে এখন চাৰ্টিফিকেট যিহেতু বহুত কষ্ট কৰি লোৱা হয় আপোনালোকে জানে যে এইখন অ' ডি এল মডতে হওক বা ৰেগুলাৰ মডতে হওক বা ডি এল এটো নকৰক কিন্তু বহুত কষ্ট কৰি আপোনালোকে লৈছে গতিকে এখন চাৰ্টিফিকেট কেঞ্চেল হোৱা মানে আপোনাৰ জীৱনটো ধ্বংস হোৱা যিহেতু আপোনালোকৰ কোনো অপচন নাই বহুতৰে বয়স ইতিমধ্যে পাৰ হৈ গৈছে তেওঁলোকে আৰু বেলেগ চাকৰিৰ কাৰণে এপ্লাই কৰিব নোৱাৰে কেৱল তেওঁলোকৰ এটাই আছিলে যে মানে যেনে তেনে শিক্ষকৰ চাকৰিটোৰ কাৰণে তেওঁলোকৰ বয়সটো আছিলে কাৰোবাৰ ধৰক এতিয়া চল্লিছ বছৰ হৈছে কাৰোবাৰ ধৰক বিয়াল্লিছ বছৰ হৈছে তেওঁলোকৰ লাষ্ট ম'মেণ্ট আৰু এই সময়ছোৱাত যদি তেওঁলোকে চাকৰিটো যদি ল'ব নোৱাৰে তেতিয়াহ'লে তেওঁলোকৰ কোনো অপশ্যন নাই মানে তেওঁলোকে কোনো চাকৰিৰ কাৰণে এপ্লাই কৰিব নোৱাৰে কাৰণ বাকী চাকৰিবিলাকৰ কাৰণে যিটো সময়সীমা অতিক্ৰম কৰিছে গতিকে যদি এই সময়ছোৱাত এছ চি আৰ টিৰ যিখন চাৰ্টিফিকেট যিহেতু দুবছৰীয়া যিখন চাৰ্টিফিকেট মই ওঠৰ মাহে বুলি ক'ব নিবিচাৰো এই দুবছৰৰ মূৰত যিটো চাৰ্টিফিকেটখন দিছে দুবছৰীয়া উল্লেখ আছে গতিকে তাত ওঠৰ মাহ হবই নোৱাৰে সেইটো ওঠৰ মাহে বুলি কব পাৰে কিছুমানে ধৰক এতিয়া ক'ৰবাত ক'ৰবাত হয়তো ক্লাছটো কমকে হৈছে কাৰণে হয়তো তেওঁলোকৰ ওঠৰ মাহ বুলি হয়তো ক'ব পাৰে কিন্তু কিছুমান চেণ্টাৰ ওঠৰ মাহ হোৱা নাই কিছুমান চেণ্টাৰ দুবছৰ হৈছে এতিয়া চেণ্টাৰ লৈ লৈ আছে এতিয়া কিছুমানে এডমিশ্যন বহুত আগতে লৈছে কিছুমানে এডমিশ্যন লাষ্ট মইছে কিন্তু চাৰ্টিফিকেশ্যন তেওঁলোকে কি কৰিলে একেলগে পালে কিন্তু যাৰ কাৰণে কিছুমানে কি হৈছে এতিয়া মানে ওঠৰ মাহ বুলি ক'ব বিচাৰে কোনোবা হয়তো বাৰ মাহ বুলি ক'ব বিচাৰে এনেকুৱাকে ক'ব বিচাৰে কিন্তু কথা হ'ল যে এই যুক্তি যুগ যিহেতু হাই কৰ্টত যিহেতু উকিলে দাখিল কৰিব লাগিব যে ওঠৰ মাহেই হয়নে দুবছৰে হয়নে এই গোটেই কথাখিনি চৰকাৰী পৰীক্ষাৰ উকিলে যিটো জনাব লাগিব গতিকে আপোনালোকে ৱেইট কৰিব লাগিব মাত্ৰ চাৰিটা সপ্তাহ ৱেইট কৰক তাৰপিছত কি হয় দেখা যাব কাৰণ এই ক্ষেত্ৰত বহুতেই যিটো মোক সুধি আছে যে কি হ'ব আমাৰ ভৱিষ্যতটো কি হ'ব যিহেতু আমি ইমান কষ্ট কৰি চাৰ্টিফিকেন লৈছিলো এতিয়া আমি এনেকৈ বহি থাকিব লাগিব চাৰ্টিফিকখন লৈ পেলাই কি কৰা উচিত সেই সম্পৰ্কত মোক বহুতেই যিহেতু সুধি আছে মই আপোনালোকক জনাব সি যে আপোনালোকে চিন্তা কৰিব নালাগে মই ভাবোঁ যিহেতু এখন চাৰ্টিফিকেট সহজতে কেনচেল হৈ নাযায় হয়তো এন আই এছ অকণ ছুপ্ৰিম কোৰ্টে যিহেতু নাকচ কৰিছিলে সেইকাৰণে চুপ্ৰিম কোৰ্টৰ ওপৰত যিহেতু কোনো নাই গতিকে সুপ্ৰিম কোৰ্টত এইটো কেছ হোৱা নাই আচলতে এছ চি আৰ টিৰ যিটো অডিয়েল মটত ছুপ্ৰিম কোৰ্টত কেছ চলি থকা নাই যিহেতু চলি আছে সেইটো হাই কোৰ্টহে চলি আছে গতিকে এই ক্ষেত্ৰত মই ভাবোঁ চৰকাৰী পক্ষৰ উকিল জিকাৰ সম্ভাৱনাটো বেছি আছে কাৰণ আপোনালোকে জানেই যে যিমানবিলাক কেছ হৈছে সেই কেচবিলাকত চৰকাৰী পক্ষৰ উকিলেই জিকিছে হাই কোৰ্টত মই পূৰ্বৰ যিখিনি কেছ আমি যিহেতু কৰিছিলোঁ সেই কেছত প্ৰায় চৰকাৰী পক্ষৰ উকিলেই জিকা দেখা পাইছো গতিকে আমি সেই কেছবিলাকলৈ চাই জানিব বিচাৰিছোঁ যে এইটো চৰকাৰী পক্ষৰ উকিল জিকাৰ সম্ভাৱনা বেছি আছে কাৰণ চাৰ্টিফিকেটখন কেঞ্চেল নকৰে চৰকাৰী পক্ষৰ উকিলে কাৰণ বহু প্ৰাৰ্থী যিহেতু জড়িত হৈ আছে ইয়াত হাজাৰ হাজাৰ প্ৰাৰ্থী জড়িত হৈ আছে এখন চাৰ্টিফিকেট ইনেই দিয়া নাই যিহেতু সেই চাৰ্টিফিকেটখন দিবলৈ যাওঁতে চৰকাৰ জড়িত হৈ আছে কাৰণ এই কথাখিনি চৰকাৰে নজনাকৈ কেতিয়াও এই ক্ষেত্ৰত চাৰ্টিফিকেটখন উন্নত প্ৰদান কৰি দিব নোৱাৰে কোনো এটা সংস্থাই প্ৰদান কৰি দিব নোৱাৰে গোটেই কথাখিনি জানে কিন্তু জনাৰ পিছত এতিয়া এই যিটো এটা যিটো সোমাই পৰিছে এতিয়া হাই কোৰ্টত যিটো এটা কেছ চলি আছে গতিকে এই ক্ষেত্ৰত মই ভাবোঁ এটা ভাল ৰিজাল্ট যিটো আহক মই ভাবো কাৰণ প্ৰত্যেকৰে এটা চাকৰি যিটো আশালৈ প্ৰত্যেকে যিটো আছে বহুতে এপ্লাই কৰিছে সেইখন চাৰ্টিফিকেট দিয়ে বহুতে চাকৰি কৰি আছে গতিকে চাকৰি কৰি থকা সকলকটো এতিয়া আওতালৈ আনিব লাগিব যদি কেঞ্চেল কৰে কাৰণ চাকৰি কৰি থাকিব তেওঁলোকে নোৱাৰিব

এই যুদ্ধাপ্ত কোনদিনা হ'ব কব নোৱাৰি কাৰণ চলি থাকিব আজি কেইবাবছৰ আগৰ পৰা চলি আহিছে আৰু এতিয়া যিটো হাই কৰ্ট পালেগে এই যুদ্ধখন গৈ পেলাই হাইকোৰ্টত যিটো এটা কেচ তৰিলেগে যে ইয়াতে সমাপ্ত হব লাগে মানে লগতে মই আপোনালোকক এটা কথা জনাব বিচাৰিছো যে ৰেগুলাৰ মডতে আপোনালোকে ডিলেট যিসকলে কৰিলে তেওঁলোকে মই কোৱা নাই যে কষ্ট কৰি কোৱা নাই তেওঁলোকে যথেষ্ট কষ্ট কৰি তেওঁলোকে ৰেগুলাৰ ডিল কৰিছে এণ্ট্ৰেঞ্চ দিছে পৰি তাত উত্তীৰ্ণ হৈ তেওঁলোকে ডিলিটো কৰিছে যথেষ্ট টকা খৰচ কৰিছে কিন্তু অৰ্ডিল মতে ডিল কৰা প্ৰাৰ্থীসকলেও যথেষ্ট কষ্ট কৰিহে তেওঁলোকে ডিগ্ৰীটো লৈছে কাৰোবাৰ হয়তো মানে কি হৈছে টকা পইচাৰ অভাৱৰ কাৰণে তেওঁলোকে অডিল মতে ডিল কৰিবলগীয়া হ'ল তেওঁলোকে কৰোঁ বুলি কোৱা নাছিলে আচলতে তেওঁলোকৰ পইচা পাতি অভাৱ আৰু কোনোবাই পঢ়িবও নোৱাৰে ধৰক এটা বয়সলৈকে মানুহে পঢ়িব পাৰে তাৰপিছত পঢ়িব নোৱাৰে তেওঁলোকে যেনে তেনে মানে ডিগ্ৰী মানে ডি এল এ ডিগ্ৰীটো ল'ব লাগে তেওঁলোকে সেইটো ভাবিহে হয়তো ৰেগুলাৰ মডত কৰা নাছিল তেওঁলোকে অ' ডি এমত কৰিলে কিছুমানে কি কৈছে টকাৰ অভাৱৰ কাৰণে ৰেগুলাৰ মডত কৰিব নোৱাৰিলে তেওঁলোকে অডিঅ' মডত ডিলে কৰিলে তেওঁলোকাত দুখ নাই এতিয়া কথা হ'ল যে চৰকাৰে যিহেতু এটা অ' ডি এল ৰেগুলাৰ হিচাপে এতিয়া কি কৈছে এটা পৃথক কৈ দিছে তেওঁ অ' ডি এল মুড আৰু ৰেগুলাৰ মুড তেতিয়া এইটো উলিয়াবই নালাগিছিলে অডিল মোডটো উলিয়াবই নালাগিছিলে যদি অডিল মোট উলিওৱা হ'লে কিন্তু এতিয়া ৰেগুলাৰ মদতে কৰিবলগীয়া হ'লহেঁতেন বাধ্যতামূলক হৈ গ'লহেঁতেন যে ডি এল এডটো কৰিবই লাগিব বুলি বাধ্যতামূলক আগতেতো নাছিলেই এইবিলাক ডি এল এড নাছিলে বি এড নাছিলে তেনেকেই বহুত ছাত্ৰ ছাত্ৰী পঢ়োৱালে শিক্ষকে আৰু সেইখিনি ছাত্ৰ ছাত্ৰীয়ে কৰিবলৈ এটা ভাল স্থানত আছে তেওঁলোক ভাল ভাল চাকৰি কৰি আছে সেইসকল শিক্ষকৰ কিন্তু ডি এল এড নাছিলে বা বি এড নাছিলে কিন্তু আজিৰ তাৰিখত কি হৈছে ডি এল এড বি এড থকা প্ৰাৰ্থীসকলে

কিয় কৰিবলগীয়া হৈছে আচলতে গোটেই কথাখিনি চাব লাগিব আচলতে শিক্ষা ব্যৱস্থাটো যিমান আগবাঢ়ি যাব লাগিছিলে ছাত্ৰ ছাত্ৰীসকলক যেনেধৰণে শিক্ষা প্ৰদান কৰিব লাগিছিলে এইসকল মেৰিট কেণ্ডিডেটে কিন্তু তেওঁলোকে কৰিব সেইটো পৰা নাই ক'ৰবাত তেওঁলোক ব্যৰ্থ হৈছে যাৰ কাৰণেতো ছাত্ৰ ছাত্ৰী কমি গৈছে আজি প্ৰাইভেট শিক্ষানুষ্ঠানত কিয় ল'ৰা ছোৱালীবোৰ গুচি গৈছে তাতেতো এতিয়া প্ৰাইভেটত যে ভাল শিক্ষক আছে বুলি ক'ব নোৱাৰি তাততো ডি এড এড নকৰা বা বি এড নকৰা শিক্ষকো বহুৱাই আছে প্ৰাইভেট শিক্ষানুষ্ঠানত তাতে চৰকাৰী স্কুলত কিয় ল'ৰা ছোৱালীক সোধ বোৱা নাই প্ৰাইভেট শিক্ষা কিয় সোধ হৈছে যে ল'ৰা ছোৱালী কিয় কৈছে এইখিনি চাব লাগিব আজি চৰকাৰে এইখিনি চকু দি চোৱাটো উচিত যে প্ৰকৃত শিক্ষকক আমি বিচাৰি হয়তো উলিয়াব পৰা নাই তেওঁলোকৰ ডিগ্ৰী থাকিব পাৰে তেওঁলোকৰ ভাল মাৰ্কচ থাকিব পাৰে কিন্তু তেওঁলোক প্ৰকৃততে শিক্ষক হয় নে নহয় চাব লাগিব শিক্ষক হ'বলৈ হ'লে কোনখিনি জ্ঞান লাগিব তেওঁলোকে এইখিনি হয়তো জ্ঞান হয়তো আয়ত্ব কৰিব পৰা নাই তেওঁলোকৰ ডিগ্ৰী থাকিব পাৰে বি এড থাকিব পাৰে ভাল মাৰ্কছ লৈ তেওঁলোকৰ উত্তীৰ্ণ হ'ব পাৰে তেওঁলোক তেওঁলোকৰ যিটো মানে শিক্ষা ব্যৱস্থা সেইটো উন্নত নহয় আচলতে ভাল ধৰণে পঢ়াব জনা নাই তেওঁলোকে কেৱল নিজৰ কাৰণে পঢ়িলে ছাত্ৰ ছাত্ৰীৰ কাৰণে তেওঁলোকে পঢ়া নাই তেওঁলোকে ডিগ্ৰী ল'ব পাৰে ডি এল এড ডিগ্ৰী ল'ব পাৰে কিন্তু ছাত্ৰ ছাত্ৰীৰ কাৰণে তেওঁলোকে ডি এল এড ডিগ্ৰীটো লোৱা নাই তেওঁলোকে নিজৰ কাৰণে ল'লে মাৰ্কছৰ কাৰণে ল'লে কাৰণ মাৰ্কছ নহ'লে যিহেতু মানে চাকৰি যিহেতু নাপায় আপোনালোকে জানেই যে মাৰ্কছৰ দূৰত যাওঁতে তেওঁলোকে সেইখিনি যিখিনি জানিবলগীয়া ন্যূনতম জ্ঞানখিনি তেওঁলোকৰ সেইটো নাই এতিয়া বহুতো সেইটো নাই এতিয়া নথকাৰ কাৰণে তেওঁলোকে এতিয়া কেচ কৰিবলৈ গৈছে কেচ কিয় কৰিবলৈ গৈছে তেওঁলোকৰ মাৰ্কছটো হয়তো কম আছে আৰু তেওঁলোকে কি হৈছে মানে নিজকে ভাবিছে যে আমি মানে ৰেগুলাৰ বন্ধত ডিলেট কৰা আমি যথেষ্ট আমাৰ জ্ঞান আছে গতিকে আমি এইখিনি এই ক্ষেত্ৰত যুঁজিলে আমি যিকি যাম সেইটোৱে তেওঁলোকে পাৱাৰ হিচাপে লৈ আছে মানে আমি ৰেগুলাৰ বন্ধত ডিলেট কৰা এইটো আচলতে ল'ব নালাগে যদি আপুনি প্ৰকৃত শিক্ষক হব বিচাৰিছে আপুনি ডিগ্ৰী য'ৰ পৰাই নলওক লণ্ডনৰ পৰাই লওক লাগিলে আপুনি যদি ভালকৈ যদি পঢ়াব যদি নেজানে য'ৰ পৰাই ডিগ্ৰী কোনো লাভ নাই মানে নিজেই চেষ্টা কৰিব লাগিব এইটো ডিগ্ৰীয়ে নপঢ়ায় আপোনাক আপোনাৰ জ্ঞানে পঢ়াব আপোনাৰ বহুত এটা ডিগ্ৰী আছে নহয় আচলতে আপোনাৰ কিমানখিনি নলেজ আছে সেইখিনিয়েহে আপুনি পঢ়াব পাৰিব কিছুমান আছে এনেকুৱা শিক্ষক আছে যি নেকি মানে ধৰক নোট বহি লৈ যায় পঢ়াবলৈ মানে ঘৰত পঢ়ি নাহে নোচ এখন লৈ যায় এনেকুৱাও আছেতো এনেকুৱা শিক্ষকো আমি পাইছো ভাল ধৰণে পঢ়ি নাহে ল'ৰা ছোৱালীয়ে সুধিলেও উত্তৰতো দিব নোৱাৰে এনেকুৱা শিক্ষকো আছে চুচৰি বাগৰি ধৰক তেওঁলোকে পাছ কৰা তেওঁলোকে পঢ়াব কিবা কৰিব নোৱাৰে আজি শিক্ষক এটা কৰি আছে আৰু যিসকল একেবাৰে অধিক মেৰি তেওঁলোকে পঢ়াবলৈ মন নকৰে এলাহ কৰে এনেকুৱাও আমি পাইছো নিউজত পাই থাকো এইবিলাক আচলতে এই কথাখিনি মই কিয় কৈছোঁ কাৰণ আজিৰ শিক্ষা ব্যৱস্থাটো কিমান তললৈ গৈ আছে আমি গম পাই গৈছো মানে কি কি হৈ আছে শিক্ষা খণ্ডত আমি গম পাই আহিছো কাৰণ আজি প্ৰত্যেকটো নিউজতে বাজি আছিল বিভিন্ন ধৰণৰ বিভিন্ন ঘটনা হৈ থাকে শিক্ষানুষ্ঠান বিলাক সেইবিলাক ঘটনা কিয় হৈছে আচলতে পাঠ্যপুথিক জ্ঞান থাকিলেই নহব বাহিৰা জ্ঞানো লাগিব যাৰ যোগেদি আমি সমাজখন আগুৱাই নিব পাৰিম গোটেই বৰ বিশেষ বহলাই নকওঁ মহলাই মই এইখিনিয়ে জনাইছো যদি আপোনাৰ কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয় অসম